ভৰ বাৰিষা এতিয়াও বাকী নিশাৰ এজাক বৰষুণতে পুনৰ ডুবিল মহানগৰীৰ আভিজাত্য বৰষুণ জাকত বুৰি গ'ল গুৱাহাটীৰ কৃত্ৰিম বান প্ৰতিৰোধৰ সকলো ব্যৱস্থাও পানীৰ তলত আমবাৰীস্থ অগপৰ মুখ্য কাৰ্যালয় ভৰ বাৰিষা নাহোঁতেই খুদ ৰজাঘৰৰ পদূলিতে বৰ্তমান কৃত্ৰিম বানৰ আচুৰ নিশাৰ এজাক কিনকিনীয়া বৰষুণৰ পাছত আমবাৰীৰ এই অগপ কাৰ্যালয়ৰ সন্মুখৰ পথছোৱাৰ দৰে বৰ্তমান বুৰ গৈছে একাঠু পানীৰ তলত কাৰ্যালয়ৰ ওচৰৰ পথছোৱাও বৰ্তমান পানীৰ তলত গৃহবন্দী লীলাধৰ বৰুৱা পথৰ বহু আৱাসী একমাত্ৰ কৃত্ৰিম বানৰ বাবেই শনিবাৰৰ দিনটোত ৰন্ধন গেছৰ হোম ডেলিভাৰীৰ পৰাও বিমুখ হ'ব লগা হ'ল অঞ্চলবাসী বাটৰুৱা ঘৰৰ পৰা ওলাই আহিয়ে ঘৰৰ চৌহদতে সন্মুখীন হ'ল অবাঞ্ছিত কৃত্ৰিম বানৰ তোমাৰ দলৰ পৰা লাষ্টলৈকে আছে পুৰা যিমানখিনি একদম এণ্ডিংলৈকে আছে পানী যোৱা ৰাস্তা নাই গোটেইখিনি পুৰা ষ্টকে হৈছে পানী এতিয়া ওলোৱাৰ কোনো ৰাস্তাই নাই মানুহ কেনে অহা যোৱা কৰিব আৰু অলপ ৰখিব লাগিব অলপ পিছত পানী শুকালে আমি যাব লাগিব মানুহ ঘৰত গেছ দিব লগা আছে ইয়াত একেই অৱস্থা গাড়ীগাঁও হৰিমন্দিৰ পথৰ বাইলেন একত জনবহুল অঞ্চলত বন্ধ নলা জিএমচিয়ে চাফা নকৰাৰ ভয়ংকৰ পৰিণাম গাড়ীগাঁৱত নিশা অহা বৰষুণত গৃহস্থৰ ঘৰত সোমাল বন্ধ নলাৰ কদৰ্য পানী জিএমচি বিষয়াৰ অমনোযোগিতাৰ ফল ভুগিলে অঞ্চলবাসীয়ে ক্ষোভিত ৰাইজে দুপৰীয়া পৌৰ আয়ুক্তক দিলে অভিযোগ ৰাইজে দিয়া অভিযোগৰ ভিত্তিত বিয়ৰি আয়ুক্তৰ নিৰ্দেশ মৰ্মে পৌৰ কৰ্মী আহি কিছু পৰিমাণে চাফা কৰিলেহি আবদ্ধ নলা কিন্তু বাৰিষা অহা সময়ত নিগমৰ এনেবোৰ তুগলকী কামত এতিয়াও আশ্বস্ত হ'ব পৰা নাই বৃহত্তৰ পশ্চিম গুৱাহাটী সমষ্টিৰ কৃত্ৰিম বানত জুৰুলা গাড়ীগাঁৱৰ হৰিমন্দৰ পথৰ ৰাইজ ভিডিঅ' জাৰ্নেলিষ্ট কংকন আৰু ভাস্কৰ জ্যোতিৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা প্ৰাগ নিউজ